গুৱাহাটী মহানগৰীৰ দৃশ্যয়ে এখন স্কুটিত তিনিগৰাকীকৈ যুৱতীক দেখা গৈছে। যুৱতীৰ হাতত এখন বেনাৰ। এই বেনাৰত যুৱতীকেইগৰাকীয়ে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাক ধন্যবাদ জ্ঞাপন কৰিছে, ভৱেশ কলিতাক ভৱেশ দা বুলি সম্বোধনো কৰিছে। এই যে যুৱতীকেইগৰাকী দেখিছে, এওঁলোক কিন্তু বিজেপিৰ সদস্য নহয়, এওঁলোক হৈছে কংগ্ৰেছৰ সদস্য। অকল এই তিনিগৰাকী যুৱতীয়ে নহয়, অজস্ৰ যুৱক যুৱতীয়ে কংগ্ৰেছৰ হৈ সোমবাৰে মহানগৰীত এক প্ৰতিবাদী কাৰ্যসূচী উলিয়ায়। এই কাৰ্যসূচীত দেখা গৈছিল একোখন মটৰ চাইকেল বা স্কুটিত তিনিগৰাকীকৈ যাত্ৰী বহিছে। গুৱাহাটীত কংগ্ৰেছৰ অভিনৱ প্ৰতিবাদ, একোখন মটৰ চাইকেলত তিনিজনকৈ যাত্ৰী, পৰিবহণ বিভাগৰ নিয়ম উলংঘা কৰি মটৰ চাইকেলত তিনিজন, কিন্তু নীৰৱ ভূমিকা পালন কৰিবলগীয়া হ'ল আৰক্ষী। চকু মুদা কুলিৰ দৰে চাই থাকিল আৰক্ষী। আৰক্ষীয়ে সকলো দেখিছে কিন্তু একো কৰিব পৰা নাই। পূজাৰ বতৰত একোখনকৈ মটৰ চাইকেল বা স্কুটিত তিনিগৰাকীকৈ কংগ্ৰেছী উঠি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, কিন্তু এওঁলোকক আটক কৰিব পৰা নাই আৰক্ষীয়ে। কিয়নো ৰাজ্যিক বিজেপিৰ সভাপতিয়ে ইতিমধ্যে আহ্বান জনাইছে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে মটৰ চাইকেলত এজন নহয় তিনিজন বহিব লাগে। আপোনালোকে চাইকেল অহা কৰক, ডাঙৰ গাড়ীখন কিয় লৈ আহে? এখন বাইকত তিনিটাকৈ অহা কৰক, চৰকাৰৰ পৰা লাইচেন্সো ওলাই লওক, তিনিটাকৈ অহা কৰক। নাই, এইটো কিবা কৰিব লাগিব, নহ'লে পেট্ৰল দাম বাঢ়ি আছে নহয়, 100 টকা 200 টকা হৈ যাব কেতিয়াবা। আমিওতো কিনিব লাগিব, যেতিয়া তলত নাটনি হৈ গৈছে, ইমান ওলাই আছে বস্তুটো তলৰ পৰা, তলত কিমান আছে, ভাণ্ডাৰত বস্তুটো কিমান আছে, মজুত কিমান আছে, আমিতো চাব লাগিব না। ভৱেশ কলিতাই দেওবাৰে এই প্ৰসংগত মন্তব্য আগবঢ়াৰ পিছতেই কংগ্ৰেছে সোমবাৰে অভিনৱ প্ৰতিবাদী কাৰ্যসূচী উলিয়ায়। ভৱেশ কলিতাৰ আহ্বানলৈ সঁহাৰি জনাইছো, আমি মটৰ চাইকেলত তিনিজনকৈ উঠিছো, আমি তিনিজনী যাম, তেওঁলোকে আমিও দেখাওঁ। তেওঁলোকেতো কৈছে তিনিটা উঠিব লাগে, গতিকে তেওঁলোকে কৰি দেখাওক। তেওঁলোকে হেলিকপ্টাৰত ঘূৰি ফুৰিব, আইনটোতো বনাব লাগিব ন, আইন বনাব লাগিব, আইনখন আগতে বনাই লওক, তাৰপিছত কওক কথা। তিনিজনকে গৈছো, পুলিচে চৰকাৰে কৈছে, যিহেতু পুলিচেতো আমাক নধৰিবই চাগে, চৰকাৰে যি কয় পুলিচে সেয়াইতো মানিব, সেইবাবে আমি তিনিজনে উঠিছো, তেল বচাম আমি। বিজেপিয়ে ৰাজ্যিক কমিটিৰ বাবে মটৰ চাইকেল কিনক, কাৰ্যনিৰ্বাহকৰ সদস্যই মটৰ চাইকেল চলাওক, মটৰ চাইকেলত তিনিজনক বহুৱাই লওক, কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ আহ্বান। আমি বিজেপিৰ ৰাজ্যিক সভাপতিক আহ্বান জনাইছোঁ, তেখেতৰ কমিটিখনৰ কাৰণে, ৰাজ্যিক বিজেপিৰ কাৰণে কেইখনমান মটৰচাইকেল কিনক, আৰু তেখেতসকলেও তিনিজনকৈ উঠি সভা সমিতিবিলাকলৈ যাওক। তেখেতে মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকলক এখন চাৰ্কুলাৰ দিয়ক যে নমিনেশ্যন দিবলৈ হেলিকপ্টাৰলৈ যাব নালাগে, মূল্য বৃদ্ধি হৈছে, গতিকে মুখ্যমন্ত্ৰী মহোদয়ৰ লগত দুজন ছিকিউৰিটি বহাই লৈ পেলাই বাইক লৈ পেলাই মৰিয়নীত গৈ থাউৰাত গৈ নমিনেশ্যন দিয়ক, কথাটো কোৱাতকৈ কৰি দেখুৱাটোহে ভাল। মটৰ চাইকেলত তিনিজন উঠিলে আৰক্ষীয়ে বাধা দিব নেকি? বাধা দিলে কি ক'ব লাগিব? ভৱেশ কলিতাক প্ৰশ্ন বিৰোধী দলপতি। সংশোধন কৰিব লাগিব, তিনিজন কিয়, 10 জনকৈ যদি মটৰচাইকেলত উঠিব পাৰে উঠাকৈ তেখেতে আইনী ব্যৱস্থা কৰি দিয়ক, কিন্তু যদি পুলিচ প্ৰশাসনে আইন উলংঘা কৰাৰ বাবে শাস্তি দিয়ে তেতিয়া কোন জগৰীয়া হ'ব? সেই গতিকে এনেকুৱা ধৰণৰ পাতলা মন্তব্য দি পেলাই তেওঁলোকে ৰাইজৰ জবাবদিহিৰ পৰা আঁতৰিব নোৱাৰে। বহুদিনৰ পিছত কংগ্ৰেছে এক কঠোৰ পদক্ষেপ গ্ৰহণ কৰিলে বিজেপিৰ বিৰুদ্ধে। ৰাজ্যিক বিজেপিৰ সভাপতিৰ টুলুঙা মন্তব্যৰ বিৰুদ্ধে কংগ্ৰেছৰ এয়া আছিল অভিনৱ প্ৰতিবাদী কাৰ্যসূচী। ব্যুৰো ৰিপৰ্ট, DY365।